হেল্ল' গাইজ, কি খবৰ তোমালোকৰ? এই ভিডিঅ'টোত মই তোমালোকক এটা বহুতে ইম্পৰ্টেণ্ট ৰচনা চন্দ্ৰয়ান 3 যিটো এক্সামৰ বাবে বহুত ইম্পৰ্টেণ্ট হয়, কমন ৰচনা হয়, সেইটো দিম। চ' তোমালোকে ভিডিঅ'টো শেষৰলৈকে চাই থাকিবা। চন্দ্ৰয়ান 3 ইয়াৰ হেডলাইনটো বা শিৰোনামাটো মই এনেকৈ দিছোঁ, চন্দ্ৰয়ান 3 ভাৰতৰ মহাকাশ অভিযান্ত্ৰৰ এক নতুন অধ্যায়। আৰম্ভণি। চন্দ্ৰযান 3 হৈছে ভাৰতীয় মহাকাশ অনুসন্ধান সংস্থা ইছৰোৰ তৃতীয়টো চন্দ্ৰ মিছন। চন্দ্ৰত অৱতৰণ আৰু চন্দ্ৰৰ পৃষ্ঠৰ বিশ্লেষণ ইয়াৰ মূল উদ্দেশ্য। 2019 চনৰ চন্দ্ৰযান 2 মিছনত সফল নোহোৱাত ভাৰতীয় মহাকাশ অনুসন্ধান সংস্থাই চন্দ্ৰযান 3 মিছন আৰম্ভ কৰে। চন্দ্ৰযান 3ৰ উৎক্ষেপণ 14 জুলাই 2023 তাৰিখে শ্ৰীহৰিকোটাৰ সতীশ ধৱন মহাকাশ কেন্দ্ৰৰ পৰা সম্পন্ন হয়। লক্ষ্য। চন্দ্ৰয়ান 3 মিছনৰ লক্ষ্য আছিল চন্দ্ৰৰ দক্ষিণ মণ্ডলত অৱতৰণ কৰা, যি পূৰ্বে আৰু কোনোৱে চেষ্টা কৰা নাছিল। ইছৰোৱে চন্দ্ৰয়ান 3ৰ দ্বাৰা চন্দ্ৰৰ ভূতাত্ত্বিক গঠন, খনিজ পদাৰ্থ আৰু পৰিৱেশৰ বিষয়ে অধিক তথ্য সংগ্ৰহ কৰিবলৈ চেষ্টা কৰিছিল। সেইমতেই চন্দ্ৰযান 3য়ে চন্দ্ৰৰ পৃষ্ঠত অৱতৰণ কৰাৰ লগে লগে বৈজ্ঞানিক পৰীক্ষা সম্পন্ন কৰে। এইবাৰ বহুতো নতুন যন্ত্ৰ চন্দ্ৰযান 3ত অন্তৰ্ভুক্ত কৰা হৈছিল, যিয়ে চন্দ্ৰ সম্পৰ্কীয় আৰু সৰু সৰু তথ্যও ইছৰোক দিয়ে। মহাকাশযানখনে আমাক চন্দ্ৰত পানী আৰু বৰফৰ উপস্থিতিৰ তথ্য, চন্দ্ৰত উপস্থিত প্ৰাকৃতিক মৌল আৰু খনিজ পদাৰ্থৰ তথ্য, চন্দ্ৰত যদি কোনো ধৰণৰ জীৱন উপস্থিত থাকে তেন্তে সেই তথ্যও শ্বেয়াৰ কৰে। সামৰণি। চন্দ্ৰযান 3ৰ সফলতা ভাৰতীয় বিজ্ঞানীসকলৰ কঠোৰ পৰিশ্ৰমৰ ফল। ইয়ে ভাৰতক মহাকাশ অনুসন্ধানৰ ক্ষেত্ৰত এগৰাকী আগশাৰীৰ দেশ হিচাপে প্ৰতিষ্ঠা কৰিছে। চন্দ্ৰযান 3ৰ সফল অৱতৰণে ভাৰতক গৌৰৱান্বিত কৰিছে আৰু বিশ্বৰ দৃষ্টিত ভাৰতৰ স্থান আৰু মহত্ব বৃদ্ধি কৰিছে। এই মিছনে ভাৰতৰ মহাকাশ অভিযান্ত্ৰণৰ ক্ষেত্ৰত এক নতুন দিগন্ত উন্মোচন কৰিছে আৰু ভাৰতক গৌৰৱান্বিত কৰি নতুন সাফল্যৰ কাহিনী ৰচিছে। চ' ভিডিঅ'টো ইমানখিনি আছিল। থেংকছ ফৰ ৱাটছিং।